নহয় দেউতাই এনেকে কৈছিলে মানে আগতে কিমান দিব লাগিব পিছত কিমান দিব লাগিব সেইটো দিছিলে মানে আপোনাক কিমান তাৰিখ মানত দিব লাগিব এইটোতো এইটো কিমান তাৰিখ বুলি কথা নাই এইটো যিমান সোনকালে পাৰা সিমান সোনকালে দিয়া কাৰণ এতিয়া ভেকেঞ্চি খালী আছে ভেকেঞ্চি যদি যদি ফিলআপ হৈ যায় পিছততো তোমাৰ পৰা আমি পইচাটো ল'ব নোৱাৰিম না কামটো কৰি দিব নোৱাৰিলে পইচাটোতো লৈ লৈ লাভ নহ'ব নহয় এতিয়া মানে আপোনাক কি বেলেগত নহয় অকল এছ টি বুলিহে আছে বেলেগ অ' বি চি এম অ' বি চি আদাৰ ক্লাছবিলাকৰ বাকী চব মানে ফিলআপ হৈ গ'ল নহয় আপোনাক কেচ দিব লাগিব নে নে একাউণ্টত সেইটো তোমালোকৰ কথা কেচ কেচ পইচাটো দিলে মানে কি হয় ধৰা তোমালোকৰ হাততো একো এটা প্ৰুফ নাথাকে ধৰি লোৱা তুমি মোক পইচাটো আহি পিনি দি যাবা পিছত দি যোৱাৰ পিছত হাতে হাতে দি যাবা একো প্ৰুফ নাথাকে কিন্তু একাউণ্টত দিলে মানে তোমালোকৰ হাতত এটা প্ৰুফ থাকে যে এইটো একাউণ্টত কিমান তাৰিখে কিমান সময়ত কিমান বজাত কিমান টকা দিছিলা চবটো তোমালোকৰ ওচৰত এটা প্ৰুফ থাকি যায় বাকী তোমালোকৰ কথা কেচ দিলেও দিবা আৰু একাউণ্টত দিলেও দিবা একাউণ্টত দিলে মানে কি হয় তোমালোকৰ ভাল আৰু এটা প্ৰমাণ থাকি যাব মই আপোনাক আগতীয়াকে লগ পাব পাৰিব পাৰিম নে এতিয়া মই ভাইটি বহুত ব্যস্ত হৈ আছো এতিয়া ইণ্টাৰভিউ চলি আছে মই ব্যস্ত হৈ আছো যদি তুমি কিবা কথা পাতিবলৈ আছে লগ কৰিব পাৰিবা তেনেকে আগতীয়াকে লগ কৰিবলৈ ইয়াত ইণ্টাৰভিউ জেগাত মোবাইল ফোনটোকে ভিতৰত ভৰাবলৈ দিয়া নাই তুমিতো এনেইতো আহিলে তোমাক লগ কৰিবলৈ নিদিব নহয় গতিকে লৈ মোৰ তোমালোকে যদি ইচ্ছা আছে প্ৰথমতে মোৰ লগত ফোনত যোগাযোগ কৰি কামখিনি কৰা বোলে পইচা পাতি কেনেকে হেৰি কৰিব লাগে এইটো যোগাৰ কৰি লোৱা তাৰপিছত কথা পতা মোক এছ টি ল'ৰা দুটা তিনিটা লাগে আছে নেকি আৰু এছ টি ল'ৰা আছে নহয় মানে টাউনতে আমাৰ কুৰা এজন তাকে কুৰাক ফোন কৰিম আপুনি কুৰাৰ লগত কথাটো পাতিবলৈ দিম কুৰা মানে টাউনতে তাকে চাবতিত থাকে মানে আপুনি যেতিয়া সময় পায় তেতিয়া ক'লে মই কুৰাক ক'ম বাৰু টেট মাষ্টৰ কৰে কি নাম বিজয় পেগু গতিকে তুমি যদি ইচ্ছা আছে ঘৰত কথা পাতা আৰু সোনকালে সোনকালে পইচা এটা পেমেণ্ট কৰি দিলে মানে তুমি তোমাৰ পোষ্টটো ভেকেঞ্চিটো কনফাৰ্ম হৈ আছে বুলি তুমি মানে নিশ্চিন্ত মনত থাকিব পাৰা এতিয়া এনেই ধৰা মই পইচা দিবলৈ যাম কথা পাতিবলৈ আহিম এইবিলাক আৰু ইমান দীঘলীয়া প্ৰচেছ কৰি লাভ নাই যদি পইচা দিবলৈ মন আছে তুমি তাত থাকিও কৰিব পাৰা মই একাউণ্ট নম্বৰ দিম একাউণ্টত পেমেণ্ট কৰা ডকুমেণ্ট চকুমেণ্টছখিনি হোৱাটছএপত দি দিয়া দি দিয়াৰ পিছত মই গোটেই কামখিনি কৰি ৰাখিম ছাৰৰ লগত কথা পাতি অ'কে কৰি ৰাখিম এদিন তুমি মোৰ ওচৰলৈ আহা মোৰ ওচৰত আহি পিনি মোক লগ কৰি যোৱা ন হয়নে হ'ব বাৰু ছাৰ মই যিমান পাৰে তিমান আগতীয়াকৈ চেষ্টা কৰিছোঁ মোক আৰু এছ টি ল'ৰা লাগে যদি এছ টি ল'ৰা তুমি মোক দিব পাৰা ন মই তোমাক কিবা এটা হেল্প কৰিম মোক এছ টি ল'ৰা খুব দৰকাৰ হৈ আছে আৰু বাৰু হ'ব ছাৰ মই আজি লগৰ